গোলকগঞ্জৰ বিচন্দৈত এটা মেকুৰী প্ৰজাতিৰ বাঘৰ পোৱালি উদ্ধাৰ। আজি বিচন্দৈ গাঁৱত স্থানীয় ৰাইজে এটা মেকুৰী প্ৰজাতিৰ বাঘৰ পোৱালি উদ্ধাৰ কৰে। স্থানীয় ৰাইজৰ মতে বাঘৰ পোৱালিটোক এতিয়াও সঠিকভাৱে চিনাক্ত কৰিব পৰা নাই। কোনোবাই নুকুৰা বাঘ, কোনোবাই হাপা বুলিও জনায়। ৰাতি 2 বজাৰ পৰা উক্ত গাঁওখনত ৰাইজৰ মাজত এটা বাঘৰ পোৱালিয়ে এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰি তুলিছে বুলি জানিব পৰা গৈছে। পিছত ৰাইজে এই মেকুৰী প্ৰজাতিৰ বাঘৰ পোৱালিটোক কৰায়ত্ত কৰি বন বিভাগক খবৰ দিয়ে। বন বিভাগৰ বিষয়াগৰাকীয়ে ৰাইজক জনায় যে এইটো মেকুৰী প্ৰজাতিৰ বাঘ হয়। বাঘৰ পোৱালিটো ৰাইজৰ পৰা উদ্ধাৰ কৰি বন আৰক্ষীয়ে বনত এৰি দিব বুলি জনাই দিয়ে। যিহেতুকে এইটো কি হোৱা নাই, ডি এফ অ' ছাৰ আছে আৰু আমাৰ উদ্যতন কৰ্তৃপক্ষ আছে, তেখেতসকলৰ লগত আলোচনা কৰি আমি ক'ব পাৰিম যে এইটো কি কি কয়। মেকুৰী প্ৰজাতিৰ যেনেকুৱা লতা মেকুৰী, কিবা মেকুৰী তেনেকুৱাৰে এটা প্ৰজাতি। এইটো লাইট মাৰিছোঁ তেতিয়া মোৰ ইলেক্ট্ৰিকৰ চৰি আছিল, তেতিয়াৰ পৰা আৰু মই মানে ডিউটি কৰি আছোঁ, মই নাজানো ধুবুৰীৰ পৰা মৃদুল ৰায় প্ৰতিবেদন, নাৰদ লাইভ।